গুৱাহাটীত যি 27খন চুপাৰীৰ ট্ৰাক ধৰা হৈছিলে সেই ট্ৰাকসমূহৰ প্ৰকৃত সুমূহূৰ্ত প্ৰায় ওলাইছে ইতিমধ্যে, আৰু ইতিমধ্যে অসম পুলিচে এই সন্দৰ্ভত গোচৰ ৰুজু কৰিছে। মই আজি আপোনালোকৰ সন্মুখত সেই 25খন ট্ৰাক সন্দৰ্ভত, 27খনৰ 25খন ট্ৰাক সন্দৰ্ভত অসম পুলিচৰ যি ৰিপৰ্ট, তাৰ চাৰ্টিফাইড কপি আপোনালোকৰ সন্মুখত দাঙি ধৰিব খুজিছোঁ। এইকাৰণে যে ইমান দিন আমি যিবিলাক কথা কৈ আছিলোঁ, আপোনালোকে কোৰ্টত ইতিমধ্যে অসম পুলিচে দাখিল কৰা যিবিলাক তথ্য, সেই তথ্যবিলাকত আমি কোৱা কথাবিলাক যে সত্য সেইটো তন্ন তন্নকৈ ইতিমধ্যে প্ৰকাশ পাইছে। গতিকে মই আপোনালোকৰ সন্মুখলৈ এই 27খন চুপাৰী ট্ৰাকৰ ভিতৰৰ যিটো ৰহস্য, সেই ৰহস্যখিনি আপোনালোকৰ সন্মুখলৈ এতিয়া লৈ আহিব খুজিছোঁ এটা এটাকৈ। প্ৰথমতে এটা কথা জনাই লওঁ যে আমি কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে যিখন এজাহাৰ দিছিলোঁ, সেই এজাহাৰ অসম পুলিচৰ মতে, পুলিচ কমিশ্যনাৰেটৰ মতে ইতিমধ্যে পঞ্জীয়ন কৰিলে, কিন্তু দুৰ্ভাগ্যৰ কথা এতিয়ালৈকে কোৰ্টত সেইটো শ্ব' কৰা নাই। আৰু আমি পুলিচে কিয় আমাৰ এজাহাৰখনক লৈ এনেকুৱা লুকা ভাকু খেলিছে সেইটো আমি বুজি পাইছোঁ। কাৰণ পুলিচে যিকেইটা ছেকশ্যন এই গোচৰটোত লগাইছে, এতিয়া পুলিচে নিজে ডি এছ পি জয়ন্ত বৰুৱা তেখেতে নিজে এখন এজাহাৰ দিছে 3/9/2019 দিনা। আপোনালোকে সকলোৱে জানে সামগ্ৰী ধৰিছিলে 21 তাৰিখৰ দিনা, 21 আগষ্টত, আৰু এজাহাৰ দাখিল কৰা হৈছে 3/9/2019 দিনা। আৰু যি এজাহাৰ দাখিল কৰা হৈছে সেই এজাহাৰৰ ছেকশ্যনখিনি দিছে আণ্ডাৰ ছেকশ্যন 120B, আণ্ডাৰ ছেকশ্যন 420, আণ্ডাৰ ছেকশ্যন 468 আৰু 471 IPC। অৰ্থাৎ ইয়াত ক্ৰিমিনেল কনস্পিৰেচিৰ ধাৰা ইয়াতে সংযোগ কৰা হৈছে, 420 প্ৰবঞ্চনাৰ ধাৰা ইয়াতে সংযোগ কৰা হৈছে, 468 অৰ্থাৎ ফৰ্জ ডকুমেণ্ট, 2 নম্বৰী তথ্য পাতিৰ ধাৰা ইয়াতে সংযোগ কৰা হৈছে, আৰু 471 ক্ৰিমিনেল কনস্পিৰেচি, এটা হ'ল 120B সমূহীয়াভাৱে কিবা এটা কৰা, অপৰাধ সংগঠিত কৰা, আৰু 471 ক্ৰিমিনেল কনস্পিৰেচি, এই ধাৰাসমূহ ইয়াতে সংযুক্ত কৰা হৈছে। এতিয়া আমি যিখন আবেদন দিছিলোঁ সেই আবেদনখনত আমি কৈছিলোঁ যে বস্তুবিলাক হ'ল বাৰ্মিজ চুপাৰী বা ইণ্ডোনেছিয়াৰ চুপাৰী। গতিকে প্ৰথম কথা যে আমাৰ আবেদন যদি এজাহাৰ যদি পঞ্জীয়ন কৰিব লাগে তেতিয়াহ'লে তাত ছেকশ্যন 135 অফ কাষ্টম এক্ট 1962 দিব লাগিব। কাষ্টম এক্টৰ অধীনত অৰ্থাৎ বৈদেশিক বাণিজ্যৰ অধীনত যাতে গোচৰটো নাযায়, এই কামটোৰ কাৰণে আচলতে অসম পুলিচে আমাৰ এজাহাৰখন এতিয়ালৈকে সম্পূৰ্ণৰূপে পঞ্জীয়ন নকৰি আমাৰ এজাহাৰখন ক্লাব কৰিবলৈ খোজা বুলি আমি অনুমান কৰিছোঁ। নহ'লে কি হ'লহেঁতেন? নহ'লে আমি এইবিলাক কথা অতি স্পষ্টকৈ এজাহাৰখনত লিখি দিছিলোঁ। 2 নম্বৰ, আমি এজাহাৰখনত লিখি দিছিলোঁ যে কেৱল বৈদেশিক বাণিজ্যই নহয়, এইটো অবৈধ স্মাগলিঙেই নহয়, লগতে এই বাণিজ্যৰ লগত অবৈধ ড্ৰাগছ বা অবৈধ মৰণাস্ত্ৰও কঢ়িয়াই অনা হয়। সেই ছেকশ্যনবিলাক ইয়াত অন্তৰ্ভুক্ত কৰা হোৱা নাই। 3 নম্বৰ, আমি কৈছিলোঁ যে নাগালেণ্ড বা মণিপুৰৰ মাজেদি যেতিয়া এই বস্তুবিলাক লৈ অহা হয়
তেতিয়াহ'লে তাত থকা উত্তৰ পূৰ্বাঞ্চলৰ উগ্ৰপন্থী সংগঠনবিলাকক এওঁলোকে সদায় ডনেশ্যন দিয়ে, কৰ দিয়ে। সেই ছেকশ্যনবিলাক যাতে ইয়াত অন্তৰ্ভুক্ত নহয় তাৰ কাৰণে এতিয়ালৈকে অসম পুলিচে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ এজাহাৰ এতিয়ালৈকে তেওঁলোকে পঞ্জীয়ন কৰা নাই। যদিও আমাক কৈ আছে, কালিও যেতিয়া কমিশনাৰ অফিচৰ লগত আমি কথা পাতিছোঁ তেতিয়াও কৈ আছে যে নহয় আপোনালোকৰ পঞ্জীয়ন, আপোনালোকৰ এজাহাৰ পঞ্জীয়ন কৰা হৈছে কিন্তু এতিয়ালৈকে পঞ্জীয়ন কৰা নাই। মই প্ৰথমতে এই দিশটো আঙুলিয়াই থৈ গ'লোঁ আৰু এতিয়া এই এজাহাৰত কি কথা কৈছে মই আপোনালোকক জনাব খুজিছোঁ যে 21 তাৰিখৰ দিনা ট্ৰাক ধৰা হ'ল, 26 তাৰিখৰ দিনা, 27 তাৰিখৰ দিনা গুৱাহাটীৰ পৰা কাছাৰলৈ আৰু মিজোৰাম জৰ্জৰ পৰা এই চুপাৰীবিলাক আহিছে বুলি কোৱা হৈছে। সেই ঠাইলৈ অসম পুলিচৰ দল গ'ল। এতিয়া অসম পুলিচৰ যিটো দল, অসম পুলিচৰ যিটো দল কাছাৰলৈ গৈছিল সেই দলটোক নেতৃত্ব লৈ গৈছিল জয়ন্ত বৰুৱা, DSP জয়ন্ত বৰুৱাই। আৰু তেখেতে যিটো ৰিপৰ্ট দিছে মই আপোনালোকৰ সন্মুখত তেখেতৰ ৰিপৰ্টৰ পৰা কেইটামান কথা আপোনালোকৰ সন্মুখত তুলি ধৰিব খুজিছোঁ। তেতিয়াহ'লে গম পাব যে আচলতে ঘটনাটো কি ঘটিছে। আৰু আমি কৈ থকা ইমান দিন যে আমি কৈ আছিলোঁ যে অসমত ভাৰতবৰ্ষৰ আটাইতকৈ ডাঙৰ চুপাৰী চিণ্ডিকেট হয়, এইটো যে হয় এই এজাহাৰত থকা প্ৰত্যেকটো বাক্যই আপোনালোকৰ সন্মুখত এইটো প্ৰমাণ কৰিব। প্ৰথম তেওঁলোকে ক'লে, আপোনালোকে সকলোৱে জানে যে আগতে 27খন গাড়ী আছিলে, 2খন গাড়ীত চুপাৰী নাই বুলি ক'লে, গতিকে 25খন গাড়ী থাকি গ'ল। এতিয়া এই 25খন গাড়ীৰ 25টা নাম্বাৰ তেওঁলোকে আমাৰ সন্মুখত ইয়াতে প্ৰথমতে তুলি ধৰিলে যে এই 25টা নাম্বাৰ আপোনালোকৰ সন্মুখত আমি দি আছোঁ, যিখন মূল এজাহাৰ এফআইআৰৰ কপি নাম্বাৰ পেজ নাম্বাৰ ওৱানত আপোনালোকে দেখিবলৈ পাব যে ইয়াতে 25খন গাড়ীৰ নম্বৰ ইয়াতে সন্নিৱিষ্ট কৰা হৈছে। তাৰপাছত কৈছে যে এই 25খন গাড়ীৰ ভিতৰত এই 10খন গাড়ী শিলচৰৰ হয় বা বৰাক উপত্যকাৰ হয়, এই 10খন গাড়ীৰ বৰাক উপত্যকাৰ হয়। তাৰপাছত কৈছে যে যোৱা 27 তাৰিখৰ দিনা, 26 তাৰিখৰ নিৰ্দেশ অনুসৰি 27 তাৰিখৰ দিনা অসম পুলিচৰ এটা টীম তালৈ যায় আৰু তাত চৰজমিন তদন্ত কৰে। চৰজমিন তদন্ত কৰি তেওঁলোকে কি কি পালে মই এতিয়া আপোনালোকৰ সন্মুখত সেই চৰজমিন তদন্তৰ প্ৰতিবেদনখিনি আপোনালোকৰ সন্মুখত এটা এটাকৈ, বহুত দীঘলো নহয়, মই এটা এটা লাইন প্ৰতিবেদনৰ যিখিনি কথা তাৰ এটা এটা লাইন মই দেখুৱাই দিলোঁ। আফটাৰ ফিজিকেল ভেৰিফিকেশ্যন অফ ভেৰিয়াছ লোডিং পইণ্টছ আণ্ডাৰ কাছাৰ এণ্ড কৰিমগঞ্জ ডিষ্ট্ৰিক্ট ফলোয়িং এনমিলিজ আৰ ফাউণ্ড, কাছাৰ আৰু কৰিমগঞ্জ জিলাৰ যিকেইটা পইণ্টৰ পৰা চুপাৰী আহিছে বুলি কৈছিলে সেই চুপাৰী অহা ঠাইবিলাকৰ ফিজিকেল ভেৰিফিকেশ্যন কৰি আমি তলৰ আখোৱাসমূহ লাভ কৰিলোঁ বুলি এই প্ৰতিবেদন দিয়া হৈছে। নাম্বাৰ ওৱান, কাছাৰ ডিষ্ট্ৰিক্ট মেছেজ সাৰদা ট্ৰেডিং ধলাই বাজাৰ শিলচৰ কাছাৰ, তেওঁলোকৰ ভেহিকুল নাম্বাৰটো দিয়া হৈছে আৰু কৈছে যে এইখনে শিলচৰৰ পৰা বাৰাণসীলৈ তেওঁলোকে চুপাৰী নি আছে। তাত কৈছে যে এই চুপাৰীখিনিৰ মালিক প্ৰদীপ পাল বুলি দেখুওৱা হৈছে, প্ৰদীপ পাল। আৰু প্ৰদীপ পালৰ ফুল এড্ৰেছটো মই অলপ আগতে ক'লোঁ, ধলাই বাজাৰ শিলচৰ কাছাৰ। এতিয়া যেতিয়া সেই এড্ৰেছত গৈ অসম পুলিচৰ DSP জয়ন্ত বৰুৱাৰ নেতৃত্বত যেতিয়া সেই এড্ৰেছত গ'ল তেতিয়া প্ৰদীপ পালে ক'লে, হি এক্সপ্ৰেছ ইজ ইগনোৰেঞ্চ অফ দি মেটাৰ, ক'লে যে মইতো নাজানো মোৰ নামত ক'ত চুপাৰীৰ ব্যৱসায় হৈছে, মই বিষয়টোৱে নাজানো। তাৰপাছত কি ক'লে, তাৰপাছত ক'লে যে তেওঁৰ ভাগিনীয়ে
বাপ্পী পালে তেওঁৰ নামত অৰ্থাৎ প্ৰদীপ পালৰ নামত জি এছ টি খোলা বুলি তেওঁ জানে। জি এছ টিৰ নাম্বাৰটো খুলিছে, জি এছ টি একাউণ্টটো খুলিছে তেওঁৰ ভাগিনীয়েকে প্ৰদীপ পালে কৈছে, যিজন মালিকৰ নামত এই ফাৰ্মখন আছে বা যিজন মালিকৰ নামত এই আপোনাৰ চুপাৰিখিনি অনা হৈছে সেই মালিকজন, তেওঁৰ নাম প্ৰদীপ পাল। প্ৰদীপ পালে ক'লে যে মই এই বিষয়ে একো নাজানো, এক নম্বৰ। দুই নম্বৰ, তেওঁ ভাগিনীয়ে বাপ্পী পালে তেওঁৰ নামত জি এছ টি খুলিছে বুলি তেওঁ জানে, আৰু তেওঁ এইটোও জানে যে বাপ্পী পালে দীপাংকৰ দেৱ আৰু পান্নাদেৱৰ লগত চুপাৰি ব্যৱসায় কৰে। তাৰ বাহিৰে আন একো কথা তেওঁ নাজানো বুলি জানিবলৈ দিলে। বাপ্পী পালে দীপাংকৰ দেৱ আৰু পান্নাদেৱৰ লগত, আৰু লগতে এইটো ক'লে দে ডু নট হেভ এনি গো ডাউন এট বাঘা বজাৰ এণ্ড ধলাই বজাৰ এৰিয়া একচেটাৰ, অৰ্থাৎ যিটো গুদামৰ পৰা সেই চুপাৰিবিলাক অনা বুলি কোৱা হৈছিল সেইটো ঠাইত তেনেকুৱা ধৰণৰ কোনো গুদাম নাই বুলিও প্ৰদীপ পাল নামৰ যিজন মালিকৰ নাম দেখ। কিন্তু ইণ্টাৰেষ্টিং, কোৰ্টত কিন্তু সেইজন মালিকৰ নামতে কিন্তু এই ট্ৰাকবিলাক ঘূৰাই বিচাৰি কোৰ্টত আবেদন কৰা হৈছে, এইখন কোৰ্টৰ আবেদনৰ অৰ্ডাৰ।